ক্ৰীড়াপ্ৰেমী ৰাইজৰ বাবে এক সুখবৰ আগন্তুক 10 মাৰ্চৰ পৰা অনুষ্ঠিত কৰা হ'ব 58 ATPA শ্বিল্ড ফুটবল টুৰ্ণামেণ্ট আৰু এই ফুটবল টুৰ্ণামেণ্টৰ প্ৰস্তুতি কেনেধৰণে কৰা হৈছে আৰু ক'ৰ পৰা দলসমূহে আহি অংশগ্ৰহণ কৰিব সেই বিষয়ে সবিশেষ আজি আমি এই প্ৰতিবেদনৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম সুন্দৰকৈ সজাই পৰাই তোলা হৈছে যোৰহাট ষ্টেডিয়াম প্ৰস্তুতি তুংগত যোৰহাটত অনুষ্ঠিত হ'বলগীয়া 58 সংখ্যক ATPA শ্বিল্ড ফুটবল টুৰ্ণামেণ্ট অংশগ্ৰহণ কৰিব দেশ তথা ৰাজ্যৰ 12টাকৈ আশাৰ দলে দেশৰ ভিতৰতে এখন পুৰণি তথা ঐতিহ্যমণ্ডিত ফুটবল টুৰ্ণামেণ্ট যোৰহাট ষ্টেডিয়ামত অনুষ্ঠিত হ'বলৈ গৈ আছে এই ঐতিহ্যমণ্ডিত এইবাৰৰ 58 সংখ্যক ফুটবল টুৰ্ণামেণ্টখন এই ATPA শ্বিল্ড ফুটবল টুৰ্ণামেণ্টক লৈ আছে বহুতৰে বহু স্মৃতি কিয়নো এই ATPA ফুটবল টুৰ্ণামেণ্টখন হৈছে দেশৰ ভিতৰতে অনুষ্ঠিত হোৱা এখন পুৰণি তথা ঐতিহ্যমণ্ডিত খেল যি খেলৰ পৰা আৰম্ভ হৈছে বহুকেইগৰাকী ৰথী মহাৰথীৰ ক্ৰীড়া জগতৰ যাত্ৰা যোৰহাট ষ্টেডিয়ামত নৈশলোকত অনুষ্ঠিত হ'ব এই প্ৰতিযোগিতাৰ প্ৰত্যেকখন খেল যোৰহাট ষ্টেডিয়ামত এতিয়া 10 মাৰ্চ তাৰিখৰ পৰা আৰম্ভ হ'বলগীয়া এই খেলখনৰ বাবে চলিছে বৃহৎ প্ৰস্তুতি উল্লেখযোগ্য যে কেৱল অসমৰে নহয় এই খেল হৈছে দেশৰ ভিতৰতে এখন অন্যতম খেল সজাই পৰাই তোলা হৈছে যোৰহাট ষ্টেডিয়াম মণিপুৰ অৰুণাচল আদিৰ দৰে সৰ্বমুঠ 12টাকৈ দলে অংশগ্ৰহণ কৰিবলগীয়া এই খেলখনৰ বাবে এতিয়া অপেক্ষাৰত ফুটবল প্ৰেমী ৰাইজ শতবৰ্ষগৰকা যোৰহাট জিলা ক্ৰীড়া সন্থাৰ এটি ঐতিহ্যমণ্ডিত খেল ATPA ফুটবল টুৰ্ণামেণ্ট এতিয়া এইবাৰ ফেডাৰেল বেংক 58 ATPA ফুটবল টুৰ্ণামেণ্ট আমি 10 তাৰিখৰ পৰা আৰম্ভ কৰিম 21 তাৰিখে ইয়াৰ চূড়ান্ত খেল অনুষ্ঠিত হ'ব 10 মাৰ্চৰ পৰা 12টা দলৰ অন্তৰ্ভুক্তিৰে খেলখন অনুষ্ঠিত হ'ব অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনৰ অনুমতি সাপেক্ষে 12টা দলে অংশগ্ৰহণ কৰিব অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ দল থাকিব অৰুণাচলৰ দল থাকিব মণিপুৰৰ দল থাকিব নাগালেণ্ডৰ দল থাকিব আৰু তাৰ লগে লগে ছাউথ ইষ্ট ইণ্ডিয়ান ৰেলৱে ঝাৰখণ্ডৰ এটা দল আহিব তাৰে অসমৰ অইল ইণ্ডিয়া ACB আছাম পুলিচকে ধৰি 12টা দলে ইয়াত অংশগ্ৰহণ কৰিব ঐতিহ্যমণ্ডিত ATPA ফুটবল টুৰ্ণামেণ্টখন এবাৰ 58 সংখ্যক গতিকে 58 সংখ্যক ATPA ফুটবল টুৰ্ণামেণ্টখন আমি সৰ্বতোপ্ৰকাৰে সফল কৰি তুলিবৰ বাবে আমি যোৰহাট জিলা ক্ৰীড়া সন্থা যোৰহাটৰ ক্ৰীড়ামন্ত্ৰী ৰাইজে সৰ্বতোপ্ৰকাৰে চেষ্টা অব্যাহত ৰাখিছে আপোনালোকে দেখিছে ইতিমধ্যে ফিল্ড প্ৰিপেৰেশ্যনৰ কাম সম্পূৰ্ণ হৈছে 10 মাৰ্চত সন্ধিয়া 6 বজাৰ লগে লগে খেল আৰম্ভ হ'ব নৈশলোকত খেল অনুষ্ঠিত হ'ব গতিকে 10 মাৰ্চৰ সন্ধিয়া এই খেল শুভ উদ্বোধন কৰিব অসম অলিম্পিক সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক অসমৰ বিশিষ্ট ক্ৰীড়া সংগঠক ননি দত্ত ডাঙৰীয়াই আৰু অহা 21 তাৰিখে যি চূড়ান্ত খেল অনুষ্ঠিত হ'ব এই চূড়ান্ত খেলত সাংস্কৃতিক অনুষ্ঠান থাকিব অসমৰ কেইবাগৰাকীও বচা শিল্পীয়ে ইয়াত অংশগ্ৰহণ কৰিব আমি যোৰহাটবাসী ক্ৰীড়ামন্ত্ৰী ৰাইজৰ এই খেলত উপস্থিতি আন্তৰিকতাৰে কামনা কৰিছোঁ যিহেতু এই ATPA টুৰ্ণামেণ্টখনৰ লগত এক ঐতিহ্য জড়িত হৈ আছে সকলোৱে ৰৈ থাকে এই টুৰ্ণামেণ্টখনৰ বাবে গতিকে এই বিষয়ে অকণমান যোৰহাটৰ ATPA খেল অসমৰ বৰদলৈ টফি গুৱাহাটী স্বাধীনতা কাপ নগাঁও আৰু ATPA ফুটবল টুৰ্ণামেণ্ট এই তিনিখনেই অতি পুৰণি টুৰ্ণামেণ্ট অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনৰ অনুমতিপ্ৰাপ্ত ATPA খেলত যোৰহাটৰ যিটো ক্ৰীড়ামন্ত্ৰী ৰাইজৰ উৎসাহ এটা সময়ত এনেকুৱা আছিলে ATPA খেল গছত উঠি মানুহে চাইছিলে গছৰ ডাল ভাগি তাত দুৰ্ঘটনাটো পতিত হৈছিলে গতিকে মাজতে কিছু স্তিমিত হৈ পৰিছিলে ফুটবল প্ৰেমীৰ উৎসাহ শেহতীয়াকৈ 3-4 বছৰত আমি এই উৎসাহ পূৰাই ঘূৰাই আনিবৰ কাৰণে আমি চেষ্টা অব্যাহত ৰাখিছোঁ বিগত বৰ্ষত যথেষ্ট সংখ্যক ক্ৰীড়ামন্ত্ৰী ৰাইজৰ উপস্থিতি হৈছে আমি দৰ্শকৰ সুবিধাৰ বাবে খেলখন দিনৰ পৰা ৰাতিত আমি অনুষ্ঠিত কৰাৰ ব্যৱস্থা কৰিছোঁ তাৰ কাৰণে খৰচা পাতিৰ ব্যৱস্থা আছে গতিকে তথাপিও 58 ATPA ফুটবল টুৰ্ণামেণ্ট ফেডাৰেল বেংকে আমাৰ স্পনচৰ কৰিছে গতিকে ফেডাৰেল বেংক 58 ATPA টুৰ্ণামেণ্ট দৰ্শকৰ বাবে আকৰ্ষণীয় কৰি তুলিবৰ কাৰণে আমি ক্ৰীড়া সন্থাৰ সৰ্বতোপ্ৰকাৰে চেষ্টা কৰিছোঁ ভাল ভাল দলে এতিয়া অংশগ্ৰহণ কৰিব মুকলি ফৰকাল পথাৰত সন্ধ্যা সময়ত যোৰহাট ষ্টেডিয়ামত যোৰহাটবাসী ৰাইজে ভাল খেল এখন উপভোগ কৰিবলৈ পাব সেয়ে আমি আশা মনত পুহি ৰাখি সকলো যোৰহাটবাসী ক্ৰীড়ামন্ত্ৰী ৰাইজক আমি সাদৰ নিমন্ত্ৰণ জনাইছোঁ